এক শৰণ নাম ধৰ্মৰে দীক্ষিত হল ডুমডুমাৰ কেইবাখনো চাহ বাগিচাৰ ভক্তপ্ৰাণ ৰাইজ। চাহ বাগিচাত প্ৰচাৰ প্ৰসাৰ হল সত্ৰীয়া সংস্কৃতিৰ। ডক্টৰ পীতাম্বৰ দেৱগোস্বামীৰ জৰিয়তে চাহ জনগোষ্ঠীয় লোকে গ্ৰহণ কৰিলে হৰণ ভজন। মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ গুৰুজনাই প্ৰতিষ্ঠা কৰি যোৱা এক শৰণ নাম ধৰ্মৰ প্ৰতি আকৰ্ষিত হৈ তিনিচুকীয়া জিলাৰ ডুমডুমা অঞ্চলৰ বহুসংখ্যক চাহ জনগোষ্ঠীৰ লোকে গ্ৰহণ কৰিলে শৰণ ভজন। আউনীআটী সত্ৰৰ সত্ৰাধিকাৰ ডক্টৰ পীতাম্বৰ দেৱগোস্বামীৰ উপস্থিতিত ভক্তিৰ ৰসত বুৰগল তিনিচুকীয়া জিলাৰ ডুমডুমাৰ ফিলবাৰী অঞ্চল। এখন সত্ৰ আমাৰ ফিলবাৰী সত্ৰ। এই সত্ৰখন ইতিমধ্যে গঢ় লৈ উঠিছে আৰু এই সত্ৰখনক কেন্দ্ৰ কৰি বহুত আদিবাসী ৰাইজে লগত সম্পৃক্ত হৈ আছে। আমি এই অঞ্চললৈ আহিলে আদিবাসী ৰাইজে শৰণ লয়। যোৱাকালিও শৰণ লৈছে প্ৰায় 20 জন আজি 2 জন। আৰু এই সত্ৰখনৰ লগত যিখিনি জড়িত ব্যক্তি অত্যন্ত আধ্যাত্মিক চেতনাৰে সমৃদ্ধ আৰু তেখেতসকলে সত্ৰখন ন ন দিশেৰে উদ্ভাসিত কৰিবলৈ চেষ্টা কৰিছে। আৰু তাৰ লগত আমাৰ ভাল লাগিছে চাহ বাগানৰ শ্ৰমিকসকলক যে ইয়াৰ লগত জড়িত কৰিছে এইটো ডাঙৰ কথা। কাৰণ এতিয়া আমাৰ অসমৰ যিটো জাতীয় পৰিচয় তাত চাহ বাগানৰ শ্ৰমিকসকল অবিচ্ছেদ্য অংগ। সেইকাৰণে তেওঁলোকক ইয়াত সম্পৃক্ত কৰাটো অত্যন্ত ভাল কথা হৈছে। আমি নিজেও বৰ সুখ অনুভৱ কৰিছোঁ। কিন্তু এই অঞ্চললৈ আহিলে সঁচাকৈ মনটো ভাল লাগে। এফালে চাহ বাগানৰ চাৰিওফালে এটা সেউজীয়া পৰিৱেশ আৰু আনফালে ৰাইজৰ সেউজীয়া মন, এই দুয়োটাই আমাক আচলতে বৰ আপ্লুত কৰে। পাম তুহাৰী চৰণকো ৰেণু শতকোটি বাৰ এক কৰো প্ৰণাম, প্ৰ বাৰ এক কৰো প্ৰণাম। সমূহ ভক্তপান ৰাইজক আমি সশ্ৰদ্ধ প্ৰণিপাত শ্ৰদ্ধা জ্ঞাপন কৰিছোঁ। চাহ বাগিচা বৰডুবি, কুমচাং, দাইচা এনেধৰণে 4-5খন বাগানৰ পৰা আহি শৰণ ভজন গ্ৰহণ কৰিছে। শ্ৰী শ্ৰী আউনীআটী সত্ৰৰ সত্ৰাধিকাৰ প্ৰভুজনাৰ দ্বাৰা শৰণ ভজনৰ ব্যৱস্থা কৰা হৈছিল। শৰণ ভজনত 140 জন ব্যক্তিয়ে অংশগ্ৰহণ কৰিছিল। এই ক্ষেত্ৰত আমি বিশেষভাৱে চাহ জনগোষ্ঠীয় যিসকল ব্যক্তি আছিল সেই ব্যক্তিসকলেও শৰণ ভজনত অংশগ্ৰহণ কৰিছে। আমি এই সুযোগতে তেখেতলোকক ধন্যবাদ জ্ঞাপন কৰিছোঁ। আগন্তুক দিনতো আমি যাতে তেখেতসকলৰ পৰা সহায় সহযোগিতা লাভ কৰিব পাৰোঁ তাৰ কাৰণে আমি তেখেতসকললৈ অনুৰোধ কৰিছোঁ। বিভিন্ন জাতি ধৰ্মৰে পৰিপূৰ্ণ ফিলবাৰী আৰু ডুমডুমাৰ কেইবাখনো চাহ বাগিচাৰ অঞ্চলৰ লোকে আউনীআটী সত্ৰৰ সত্ৰাধিকাৰ ডক্টৰ পীতাম্বৰ দেৱগোস্বামীৰ ওচৰত ধৰ্মৰ দীক্ষা গ্ৰহণ কৰে। আউনীআটী ফিলবাৰী শাখা সত্ৰত গুৰুজনাৰ ওচৰত টিপুক, কুমচাং, বৰডুবি, দাইচাজান, তালাব আদি অঞ্চলৰ 140 গৰাকী ভক্তই শৰণ ভোজন গ্ৰহণ কৰে বুলি জানিব পৰা গৈছে। ডিব্ৰুগড়ৰ পৰা ৰক্তিম দাসৰ প্ৰতিবেদন, লোকেল 18।